দেখাইছো ইয়াত চাওক ইয়াত তলপিনে আহিছো লগে লগে ইয়াত চাওক মুঠ এইজন মানুহে একৈশ হাজাৰ পাঁচশ চাৰি টকা লাভ কৰিছে আৰু দুহেজাৰ বাইশ চনত কিমানটা ইনষ্টলমেণ্টৰ টকা লাভ কৰিছে ইয়াত চাওক এটা দুটা তিনিটা চাৰিটা পাঁচটা ছয়টা সাতটা সাতটা নটা নটা ইনষ্টলমেণ্টৰ টকা লাভ কৰিছে ইয়াত চাওক মুঠ একৈশ হাজাৰ পাঁচশ চাৰি টকা লাভ কৰিছে আৰু জুন মাহত ইয়াত চাওক দুই হাজাৰ সাতশ আঠচল্লিশ টকা লাভ কৰিছে কিন্তু আপোনাৰ একাউণ্টত কিমান টকা সোমাইছে এইটো কেনেকৈ এই লিষ্টত আপোনাৰ নতুনকে নাম আহিছে নে নাই যদি আহিছে কিমান টকা সোমাইছে মই এই ভিডিঅ'টোত দেখাই দিম ভিডিঅটো সম্পূৰ্ণ শেৱলৈ চাই থাকিব আৰু নতুন হৈ থাকিলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলটো প্ৰেছ জব কাৰ্ডৰ সকলোখিনি চাবলৈ হ'লে আপোনালোকৰ মোবাইলৰ গুগল ক্ৰমবজতো অ'পেন কৰিব অপেন কৰি আপোনালোকে টাইপ কৰিব এনাৰেগা জব কাৰ্ড বুলি টাইপ কৰি দিব এনেকে টাইপ কৰি দিয়াৰ লগে লগে প্ৰথমে আহি যাব ইয়াত চাওক গ্ৰাম পঞ্চায়ত এনাৰেগা এইটো অপশ্যনত ক্লিক কৰি দিব এইটো অপশ্যনত ক্লিক কৰাৰ লগে লগে আৰু এটা নতুন পেজ খুলি আহিব আপোনালোকৰ সন্মুখতে আৰু এনেকে আহি যাব ইয়াত আপোনালোকে দেখিবলৈ পাইছে গাঁও পঞ্চায়ত আৰু ইয়াত যদি আপোনালোকে তলপিনা আহে ইয়াত চাওক ডাটা এণ্ট্ৰি প্ৰথমৰ অপশ্যন আছে দুই নম্বৰ অপশ্যনটো আছে জেনেৰেট ৰিপৰ্টছ বুলি অপশ্যন আছে আপোনালোকে ইয়াত ক্লিক কৰি দিব এই যিটো লিংক দেখিবলৈ পাইছে ইয়াত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে যদি আপোনাৰ এনেকৈ আহে তেতিয়াহ'লে কণ্টিনিউ টু চাইট অপশ্যন ক্লিক কৰি দিব পিছত পেজটো এনেকে অপেন হ'ব আপোনাৰ ষ্টেট কোনটো হয় সেইটো আপোনালোকে দি দিব আৰু দি দিয়াৰ পিছতে এনেকে আহি যাব এনেকে আহি যোৱাৰ লগে লগে আপোনালোকে ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰি জবকাৰৰ ডিটেইলছ খিনি চাব বিচাৰে সেইটো আপোনালোকে ইয়াত দি দিব মই বাইছ তেইছৰ বৰ্তমানটো চাম সেইকাৰণে ইয়াত ক্লিক কৰিছো ইয়াত ক্লিক কৰাৰ লগে লগে আপোনাৰ ডিষ্ট্ৰিক্টটো দি দিব ইয়াত ক্লিক কৰিব ক্লিক কৰি আপোনাৰ ডিষ্ট্ৰিক্টটো দি দিব অসমৰ যিমান ডিষ্ট্ৰিক্ট আছে গোটেইখিনি ডিষ্ট্ৰিক্ট ইয়াত আহি যাব আপোনাৰ কোনটো হয় সেইটো আপোনালোকে দি দিব পিছত দিব লাগিব ব্লক অৰ্থাৎ উন্নয়ন খণ্ডটো আপোনালোকে দি দিব ইয়াৰ পৰা আৰু উন্নয়ন খণ্ডটো দিয়াৰ পিছত আপোনালোকে ইয়াত দেখিবলৈ পাইছে পঞ্চায়তৰ ইয়াত ক্লিক কৰি আপোনাৰ পঞ্চায়তটো দি দিব

গোটেইখিনি মানুহৰ চাব পাৰিব আপোনাৰ নাম ইয়াত আছেনে নাই সেইটো চাব পাৰিব ইয়াত আপোনাৰ চিৰিয়েল নম্বৰটো আহি যাব জব কাৰ্ডৰ নম্বৰটো ইয়াত আহি যাব আৰু নামটো ইয়াত আহি যাব আৰু গোটেইখিনি ডিটেইলছ চাবলৈ হ'লে ধৰক আপোনাৰ নামটো এইটো হয় তেতিয়াহলে এই যিটো জবকাৰ্ড নম্বৰ আছে এই নম্বৰত আপোনালোকে ক্লিক কৰি দিব আৰু ক্লিক কৰাৰ লগে লগে আপোনাৰ জব কাৰ্ডটো ইয়াত শ্ব' কৰি দিব ইয়াত গোটেইখিনি আপোনালোকৰ নেটৰ যদি প্ৰব্লেম হয় সেই ক্ষেত্ৰত ইয়াত ফটোটো শ্ব' নকৰে নহলে এই ফটোটো আহি যাব আৰু ইয়াত একেবাৰে তল পিনে আহি যাব আপোনালোকে তলপিনে আহি যোৱাৰ লগে লগে কিমানটা ইনষ্টলমেণ্ট পাইছে সেইটো চিৰিয়েল নম্বৰটো ইয়াত আহি যাব কাৰ নামত জব কাৰ্ডটো আছে সেইটো ইয়াত আহি যাব কোন তাৰিখে কিমানটা ইনষ্টলমেণ্ট পাইছে কিমান টকা পাইছে গোটেইখিনি ইয়াত আহি যাব ইয়াত চাওক আপোনালোকক দেখাই দি আছো ঊনৈছৰ পৰা বিশলৈকে ছয় হাজাৰ নশ আঠচল্লিশ টকা লাভ কৰিছে আৰু বিশ একৈশত কিমান টকা লাভ কৰিছে আৰু আপোনালোকে যদি তলপিনে যায় তলপিনে যোৱাৰ লগে লগে ইয়াত দেখিবলৈ পাব একৈশ বাইশত একৈশ হাজাৰ পাঁচশ চাৰি টকা লাভ কৰিছে দুহেজাৰ বাইছৰ জুন মাহত দুই হাজাৰ সাতশ আঠচল্লিশ টকা লাভ কৰিছে আৰু যদি আপোনালোকে কয় যে এইটো এৰ কিমানটা ইনষ্টলমেণ্টৰ টকা লাভ কৰিছে দুহেজাৰ বাইছত কবলৈ গলে এটা দুটা তিনিটা চাৰিটা পাঁচ ছয় সাত আঠ নটা ইনষ্টলমেণ্টৰ টকা লাভ কৰিছে কিন্তু আপুনি টকা লাভ কৰিছে নে নাই আপোনালোকক যেনেকৈ প্ৰচেছটো দেখুৱাই দিছো ঠিক তেনেদৰে আপোনালোকে ক্লিক কৰি কৰি আহি যিটো লিষ্ট দেখিবলৈ পাইছে এই লিষ্টত কোনটো আপোনাৰ নাম আছে সেইটোত ক্লিক কৰিব জবকাৰ্ড নম্বৰত ক্লিক কৰাৰ লগে লগে এনেকে গোটেইখিনি ডিটেইলছ আহি যাব আহি যোৱাৰ লগে লগে ইয়াত চাওক আপোনালোকক দেখাই দিয়াছো গোটেইখিনি তথ্য আপোনালোকে ইয়াত চাব পাৰিব ইয়াত চাওক ইয়াত দিয়া আছে ইমান তাৰিখে ছয় দিনৰ টকা আপোনালোকে দুশ সত্তৰ টকাকে এঘাৰশ আঠাৱন্ন টকা লাভ কৰিছে আৰু কত কাম কৰিছে সেইটো ইয়াত দিয়া আছে আৰু গোটেইখিনি তথ্য এনেকে চাব পাৰিব কিমান তাৰিখে কিমানটা ইনষ্টলমেণ্টৰ টকা কিমান টকা লাভ কৰিছে গোটেইখিনি আপোনালোকে চাব পাৰিব নেক্সট আৰু এটা জবকাৰ্ডৰ নম্বৰ ইয়াত ক্লিক কৰি ক্লিক কৰিছো মই আপোনালোকক দেখুৱাবৰ কাৰণে আৰু এনেকে আহি যাব আপোনালোকৰ গোটেইখিনি ডিটেইলছ ইয়াত শ্ব' কৰিব আৰু যদি আপোনালোকে তলপিনে আহে তলপিনে আহিছোঁ লগে লগে কিমান টকা লাভ কৰিছে আপোনালোকে কিমানটা ইনষ্টলমেণ্টৰ টকা লাভ কৰিছে আৰু দুহেজাৰ ঊনৈশ বিশত ইয়াত চাওক দুহেজাৰ ঊনৈশ বিশাৰ তিনিশ ষোল্ল টকা লাভ কৰিছে আৰু কত কাম কৰিছিলে এই গোটেইখিনি ইয়াত আহি যাব আৰু ইয়াত চাওক দুহেজাৰ বিশত দুটা ইনষ্টলমেণ্টৰ টকা লাভ কৰিছে তেৰশ ছচল্লিশ টকাকৈ লাভ কৰিছে আৰু একৈশ বাইশত ট'টেল বাৰ হাজাৰ ছিয়ানব্বৈ টকা লাভ কৰিছে এই মানুহজনে আৰু আপুনি এনেকে চাব পাৰিব গোটেইখিনি ডিটেইলছ আৰু লগতে কিমান টকা কত কাম কৰিছে কিমানটা ইনষ্টলমেণ্টৰ টকা লাভ কৰিছে গোটেইখিনি চাব পাৰিব অতি সহজতে আশা কৰিছো ভালকে বুজিব পাৰিছে যদি কিবা অসুবিধা হৈছে কমেণ্ট কৰি জনাব যিমান পাৰি আপোনালোকক সহায় কৰিবলৈ চেষ্টা কৰিম